ওচৰৰ পৰা পোৱা মানুহবোৰে জানে ৰকিবুল হুছেইন মহাকৃপণ। ৰকিবুল হুছেইনৰ কৃপণালীৰ নাম আছে। তেওঁৰ আছে একাধিক পদ অভ্যাস, কিন্তু ইমানৰ পিছতো ৰকিবুলৰ এটা কথা হাত সতৰেও স্বীকাৰ কৰিব লাগিব। দীৰ্ঘদিনে অসমৰ ৰাজনীতিত আছে যদিও ৰকিবুলে কেতিয়াও মুছলমানৰ নামত ভোট ভিক্ষা কৰা নাই। নিজকে মুছলমানৰ প্ৰতিনিধি বুলিও কোনোদিনে দাবী কৰা নাই ৰকিবুলে। নগাঁৱত তেওঁৰ বিৰুদ্ধে আছে নানানটা অভিযোগ, কিন্তু অসমৰ সামগ্ৰিক ৰাজনৈতিক পৰিৱেশত ৰকিবুল মুছলমান প্ৰতিনিধিৰ বিপৰীতে কংগ্ৰেছী শেষ হৈ আছে। সেয়ে ৰকিবুলে এইবাৰ হৰুৱাইছে ধৰ্মীয় সংখ্যালঘুৰ ৰাজনীতিৰ খনিকৰ বদৰুদ্দিন আজমলক। কিন্তু আজমলৰ দৰে সৰ্বতাৰে নিজৰ ধৰ্মনিৰপেক্ষ পৰিচয় হেৰুৱাব বিচৰা নাই ৰকিবুলে। ভৱিষ্যতে যাতে অসমৰ ৰাজনীতিত মুছলমান নেতা হিচাপে চিনাকি দিবলগীয়া নহয়, তাৰ বাবে ৰকিবুলে কমফৰ্ট জ'নতে থাকিবলৈ বিচাৰিছে। এতিয়া সেই ৰাজনৈতিক বিষয়ত ৰহস্যজনকভাৱে নীৰৱ হৈ আছে ৰকিবুল হুছেইন, কাৰণ তেওঁ আজমলৰ দৰে কৰিবলৈ বিচৰা নাই সংখ্যালঘুৰ ৰাজনীতি। নিজৰ ধৰ্মনিৰপেক্ষ কংগ্ৰেছৰ পৰিচয় জীয়াই ৰাখিবলৈ নীৰৱতাকে শ্ৰেয় বুলি বিবেচনা কৰিছে কৃপণ ৰকিয়ে। 5 বছৰৰ বাবে দিল্লীলৈ গ'লেও ৰকিবুলৰ অসমলৈ পুনৰ উভতি অহাৰ ইচ্ছা আছে। সেই বিবাদহীনভাৱেই সাংসদৰ কাৰ্যকাল সামৰিবলৈ মনদান্দি লৈছে ৰকিবুল হুছেইনে। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।